বিজ্ঞাপন কৰি আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো নিউজ। আজি ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন। নৱবৰ্ষৰ প্ৰথম দিনাই শ্ৰী শ্ৰী আঠখেলীয়া নৱবৰ নামঘৰত এগছি বন্তি জ্বলাই ঈশ্বৰৰ ওচৰত সেৱা আগবঢ়াইছে স্থানীয় ৰাইজে। আজি ইংৰাজী নৱবৰ্ষৰ প্ৰথমটো দিন। নৱবৰ্ষৰ প্ৰথম দিনাই গোলাঘাট জিলাৰ শ্ৰী শ্ৰী আঠখেলীয়া বৰ নামঘৰত এগছি বন্তি জ্বলাই শৰাই অৰ্চনা আগবঢ়াই নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা আগবঢ়াইছে স্থানীয় ৰাইজে। নৱবৰ্ষৰ প্ৰথম দিনটোত শ্ৰী শ্ৰী আঠখেলীয়া বৰ নামঘৰত ৰাইজৰ ভিন্ন প্ৰান্তৰ লোক আহি স্থানীয় ৰাইজৰ লগতে সমাজৰ পৰা অপ্ৰিয় অপ্ৰীতি দূৰ হৈ সুস্থ সমাজ গঢ়ি উঠে তাৰ বাবে সকলোৰে কামনা ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনায় এগছি বন্তি জ্বলাইছে। উল্লেখযোগ্য যে প্ৰতি বছৰে গোলাঘাট জিলাৰ শ্ৰী শ্ৰী আঠখেলীয়া বৰ নামঘৰলৈ বছৰৰ প্ৰথম দিনটোতে এইদৰে বিভিন্ন প্ৰান্তৰ লোক আহি ভগৱানৰ ওচৰত সেৱা আগবঢ়ায়। প্ৰথমতে আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ অসমবাসীলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আৰু এই নৱবৰ্ষই মই আশা কৰোঁ আৰু আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আজি শ্ৰী শ্ৰী নাথকেইটা নামঘৰলৈ আহি এই নৱবৰ্ষই যিটো গত বছৰ 2020 চনত যিটো কৰোণা মহামাৰীৰে আমাৰ অসমৰ লগতে গোটেই ভাৰতবৰ্ষৰ তথা পৃথিৱীক যি জুৰুলা কৰিলে তাৰ যেন নিপাত যাওক। আৰু এই নৱবৰ্ষই সকলো জনজাতি বা সকলো অসমবাসী ৰাইজক সুখ আৰু সমৃদ্ধি হাঁহিৰে ভৰা এখন শান্তিপূৰ্ণ অসম গঢ়িবৰ কাৰণে মানে সহায় কৰক তাৰ কাৰণে আজি আঠখেলীয়া নামঘৰত শ্ৰী চৰণত সেৱা ল'লোঁ। যিহেতু নৱবৰ্ষৰ প্ৰথম দিনতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোক আহি আঠখেলীয়া নামঘৰত পদাৰ্পণ কৰা পৰিলক্ষিত হৈছে। কি ক'ব এই সন্দৰ্ভত? নাই, আজি ঐতিহ্যমণ্ডিত এই আঠখেলীয়া নামঘৰৰ লোকবাদ্য প্ৰবাদ আছে আৰু এই আঠখেলীয়া নামঘৰলৈ আহি সেৱা ধৰিলে সেৱাৰ ফল পায়। সেইকাৰণে সকলো ভক্তপ্ৰাণ ৰাইজে আহি আজি এই নৱবৰ্ষৰ প্ৰথম দিনটোতে আহি সকলোৱে নিজৰ মংগল কামনাৰ কাৰণে আহি সকলোৱে সেৱা ধৰে। জানুৱাৰীৰ প্ৰথমটো দিন আপোনালোকো আহিছে যিহেতু শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত গোৱা চাকি বন্তি অৰ্চন কৰিছে, কি ক'ব অসমবাসী ৰাইজক উদ্দেশ্যে আজিৰ দিনটোত কি ক'ব? আজি শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত আমি উপস্থিত হৈছোঁহি আৰু এই 2020 চনটো যেনেকৈ কৰোণা মহামাৰীয়ে যিটো প্ৰভাৱ পেলালে তাৰপিছত আমাৰ 2021 চনটো আজিৰ দিনটোত আমি আঠখেলীয়া নামঘৰ চৰণলৈ আহিছোঁ। আমি অসমবাসী ইয়াৰ পৰাই আমি প্ৰাৰ্থনা জনাইছোঁ যে অসমবাসী ৰাইজ মংগলে থাকক, অনাগত দিনত ভৱিষ্যতে যে আৰু মংগল হওক, এয়া আমি আঠখেলীয়া নামঘৰত আমি প্ৰাৰ্থনা জনাইছোঁ। পুৱাই আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোক আহি ইয়াত সমাগম হয়, এইবাৰো ব্যতিক্ৰম নহয়। এইবাৰো পুৱাৰ পৰা আচলতে বহু লোক আহি ইয়াত শৰাই আলোচনা কৰিছে, কি ক'ব? আঠখেলীয়া নামঘৰ অসমৰ বিভিন্ন স্থানৰ পৰা আহি পেলাই যিসকল ভক্তবৃন্দই আঠখেলীয়া নামঘৰত পুৱাই আহি পেলাই তেওঁলোকে যি কৰিবলগীয়া কাম তেওঁলোকে আঠখেলীয়া নামঘৰত কৰিছেই, তেওঁলোকে যে প্ৰাৰ্থনা কৰিছে যে যিদৰে বিগত বৰ্ষটো গ'ল, এই বৰ্ষটো যে 2021 চনটো যে মংগলে যাওক আৰু গোটেই অসমবাসীয়ে সুখ আৰু শান্তি উন্নতি ভোগে আগবাঢ়ক, এয়াই আমি কামনা কৰিছোঁ। জানুৱাৰীৰ প্ৰথমটো দিন